আৰতি তাইৰ জীয়ৰী সুনীতা আৰু সুনীতাৰ দেউতাক মনোজ এই তিনিজনীয়া সদস্যৰ এটা সৰু পৰিয়াল তেওঁলোক মধ্যবিত্ত পৰিয়াল আছিল সুনীতা পঢ়া শুনাত বৰ চোকা আছিল তাইৰ বয়স মাত্ৰ চৈধ্য বছৰ আছিল আৰু তাই সপ্তম শ্ৰেণীত পঢ়ি আছিল এদিন তাই স্কুললৈ গৈছিল আৰু তাৰ এঘণ্টাৰ পিছতে সুনীতাৰ স্কুলৰ পৰা তাইৰ ঘৰলৈ ফোন আহিছিল আৰতিয়ে তেতিয়া ফোন উঠাইছিল আৰু আৰতিক কৈছিল যে আপোনাৰ ছোৱালীজনীৰ গাটো ভাল নহয় তাইৰ তীব্ৰ পেট বিষ হৈছে আপুনি সোনকালে স্কুললৈ আহি যাওক আৰতিয়ে যেতিয়া এই কথাটো শুনিলে তাইৰ লগে লগে ঘৰৰ দৰ্জাক তলা লগালে আৰু সুনীতাৰ স্কুল গৈ পালেগৈ সুনীতাৰ দেউতাকে আকৌ এটা কোম্পেনীত কাম কৰিছিল তেওঁ সেইটো সময়ত ঘৰত নাছিল সেইকাৰণে এই খবৰটো তেওঁ পোৱা নাছিল আৰতিয়ে দৌৰি গৈ যেতিয়া সুনীতাৰ ওচৰ পাইছিলগৈ তেতিয়া তাই পেটৰ বিষত চটফটাই কান্দি আছিল সুনিতাৰ শিক্ষক দুজনে সুনীতাৰ লগতে থিয় হৈ আছিল আৰু কেইজনীমান ছাত্ৰীয়ে তাইৰ যত্ন লৈ আছিল তাই স্কুলৰ প্ৰধান শিক্ষকে আৰতিক কৈছিল যে তাইক তৎক্ষণাত হস্পিটেললৈ লৈ যাওক কাৰণ তাইৰ পেটৰ বিষ হ'বলৈ ধৰিছে কাৰণ সেইটো সময়ত সুনীতাও জোৰ জোৰকৈ চিঞৰি আছিল যেতিয়া আৰতিয়ে সুনীতাৰ মুখৰ ফালে চালে তেতিয়া দেখিলে যে তাইৰ মুখখন একেবাৰে ৰঙা পৰি গৈছে তাই এতিয়া বিষতে কেতিয়াবা কেতিয়াবা মাটিত বাগৰি দিছিল সুনীতাৰ সেই অৱস্থা দেখি আৰতিৰ মগজুৱে একেবাৰে কাম কৰা বন্ধ কৰি দিছিল যে তাই এতিয়া কি কৰিব আৰতিয়ে এতিয়া ভাবিলে যে তাইক বাহিৰে বাহিৰে হস্পিটেললৈ লৈ যাব কিন্তু সুনীতাই তেতিয়া ক'লে যে মা মোক ঘৰলৈ লৈ বনা সুনীতাৰ কথাত আৰতিয়ে ক'লে যে মাজনী আগতে হস্পিটেললৈ যাব লাগিব ঘৰলৈ গৈ আকৌ হস্পিটেললৈ যোৱালৈকে বহুত দেৰি হৈ যাব তোমাৰ এতিয়া বহুত বিষ হৈছে সেইকাৰণে আগতে হস্পিটেললৈ যাব লাগিব আৰতিয়ে সুনীতাক লৈ স্কুলৰ পৰা বাহিৰলৈ ওলালে তেওঁ ইফালে সিফালে চালে স্কুলখন গাঁও অঞ্চলতে আছিল সেয়েহে তাত কোনো ৰিক্সা বা গাড়ীৰ সুবিধা নাছিল ওচৰে পাঁজৰে কাৰো সহায় ল'বলৈ তাত কোনোৱেই নাছিল তেনে সময়তে চুনিতাই বিষতে মাটিত বাগৰি গৈছিল আৰু তাৰপিছত আৰতিয়ে তাইক যেনে তেনে উঠাই অলপ আগলৈকে লৈ গ'ল অলপ দূৰতে ৰাস্তাৰ ওচৰতে এখন পাৰ্ক আছিল আৰতিয়ে ভাবিলে যে অলপ সময় তাইক তাত বহুৱাই দি তাৰপিছত এখন গাড়ীৰ ব্যৱস্থা কৰি তাইক হস্পিটেললৈ লৈ যাব যেতিয়া আৰতিয়ে সুনীতাক পাৰ্কখনত বহুৱাই দিলে তাৰ অলপ পিছতে চুনিতাই একো পেটৰ বিষত জোৰ জোৰকৈ চিঞৰিবলৈ ধৰিলে তাইৰ চিঞৰ শুনি ওচৰতে বহি থকা কেইজনীমান মহিলা আৰু পুৰুষ তাইৰ ওচৰলৈ আহিল আৰু তাৰপিছত মহিলা কেইজনীমানে তাইৰ যত্ন ল'বলৈ ধৰিছিল তাৰ পিছতে সুনীতাৰ শৰীৰৰ পৰা তেজ ব'বলৈ ধৰিলে এতিয়া মহিলাসকলে কি কৰিব কি নকৰিব একো ভাবি পোৱা নাছিল তাৰ অলপ সময় পিছতে সুনীতাই এবাৰ জোৰকৈ চিঞৰিলে আৰু তাৰ লগে লগে তাই এটা কেঁচুৱা সন্তানৰ জন্ম দিলে যেতিয়া সেয়া মহিলাসকলে দেখিলে তেতিয়া তাত থকা মহিলাগৰাকীয়ে নিজৰ শাৰীখন খুলি দিলে আৰু কেইগৰাকীমান মহিলাই মিলি সুনীতাৰ চাৰিওফালে ঘেৰি ধৰিলে যাতে কোনেও চুনীতাক নেদেখে যাতে কোনেও ভিডিঅ' কৰিব নোৱাৰে বা কোনেও তাইৰ ফটো ল'ব নোৱাৰে ইমান সৰু ছোৱালীজনীৰ সেই কাণ্ড হোৱা দেখি সকলো মহিলা আচৰিত হৈ পৰিছিল যে ইমান কম বয়সতে এই ছোৱালীজনীয়ে এটা ল'ৰা সন্তানৰ জন্ম দিলে তেওঁলোকে এতিয়া ভাবিলে যে এনেকুৱা আচলতে কেনেকৈ হ'ল তেতিয়াই তাৰ পৰা কোনোবাই পুলিচলৈ ফোন কৰিলে তাৰপিছতে পুলিচ আহিলে আৰু লগে লগে এম্বুলেঞ্চলৈ ফোন কৰা হ'ল আৰু সুনীতাক চৰকাৰী হস্পিতেললৈ লৈ যোৱা হ'ল হস্পিটেলখনৰ ডাক্তৰে পৰীক্ষা কৰি গম পালে যে ছোৱালীজনী নাবালিকা আছিল ডাক্তৰে এতিয়া মাকক গালি পাৰি ক'লে যে আপুনিতো তাইৰ মাক হয় আপুনি গম পোৱা নাছিল নেকি এইবিলাক তাইৰ এই অৱস্থা হোৱা বুলি আৰতিয়ে তেতিয়া ক'লে যে নাই নাই মই একো গম নাপাওঁ গম পোৱা হ'লে মই আপোনালোকক নিশ্চয় ক'লোহেঁতেন যেতিয়া দেখিলে যে আৰতিয়ে একো কথা গম নাপায় তেতিয়া পুলিচে সুনীতাক সোধ পোছ কৰিবলৈ ধৰিলে তেতিয়া ডাক্তৰে ক'লে যে এতিয়া তাই সুস্থ অৱস্থাত নাই যেতিয়া তাই অলপ ভাল পাব তেতিয়া আপোনালোকে আপোনালোকৰ কামবিলাক কৰিব সেইটো কথা শুনাৰ পিছত পুলিচেও মনে মনে থাকিল এনেকৈ কিছুদিনলৈকে তাইৰ চিকিৎসা চলি থাকিল যেতিয়া সুনীতা অলপ সুস্থ হ'ল তেতিয়া প্ৰথমে ডাক্তৰে তাইক সুধিলে যে মাজনী তোমাৰ লগত এইবিলাক কেনেকৈ হ'ল তুমি তোমাৰ মা দেউতাক এই বিষয়ে কিয় কোৱা নাছিলা তেতিয়া সুনীতাই কান্দিবলৈ ধৰিলে ডাক্তৰে তাইক সাহস দিলে আৰু তাইক শান্ত কৰাইছিল এনেকৈয়ে তাৰ কিছু সময়ৰ পিছতে তালৈ পুলিচ আহিলে এগৰাকী মহিলা কনষ্টেবলে সুনীতাক বৰ মৰমেৰে সুধিবলৈ চেষ্টা কৰিলে সুনীতাই সকলো কথা খুলি ক'লে যে আণ্টি মই স্কুললৈ গৈছিলোঁ আৰু যদি স্কুলৰ গৃহ কাৰ্যত কিবা বৰ অসুবিধা হয় আৰু মই মাক সেই বিষয়ে সোধোঁ তেতিয়া মায়ে মোক গালি পাৰিবলৈ ধৰিছিল সেইকাৰণেহে মই মাক একো ক'ব পৰা নাছিলোঁ আৰু দেউতাকো মোৰ বহুত ভয় লাগিছিল কাৰণ মই যদি কেতিয়াবা পৰীক্ষাত নম্বৰ কম পাওঁ তেতিয়া মা দেউতাই দুয়ে মোক মাৰিছিল সেইকাৰণে মই তেওঁলোকক এইবিলাক কথা ক'ব পৰা নাছিলোঁ তাৰপিছত সুনীতাই কান্দি কান্দি কয় যে মই সদায় টিউশ্যনলৈ গৈছিলোঁ সেইটো সময়ত ৰাস্তাত প্ৰায় এজন ল'ৰাক মই লগ পাইছিলোঁ সি আমাৰ ঘৰৰ ওচৰৰে আছিল তাৰ নাম মোহিত মোহিতে প্ৰায় তাৰ মোবাইলত অশ্লীল ভিডিঅ'বিলাক চাই থাকিছিল আৰু মই সেই ৰাস্তাটোৰে সদায় পাৰ হৈ গৈছিলোঁ সি প্ৰায় মোক জোকাবলৈ ধৰিছিল মোহিত এটা বৰ চতুৰ ল'ৰা আছিল আৰু মই এই কথাটোৰ বিষয়ে মোৰ মাক সেইকাৰণেই ক'ব পৰা নাছিলোঁ যে মায়ে ওলোটাই মোকেই মাৰিব আৰু মোক টিউশ্যনলৈ যোৱাও বন্ধ কৰি দিব মই ভাবিয়েই মই মোৰ মাক এইবিলাক কথা কোৱা নাছিলোঁ এদিন যেতিয়া মই টিউশ্যনলৈ গৈ আছিলোঁ তেতিয়া সেই ল'ৰাজনে ৰাস্তাৰ কাষত বহি ভিডিঅ'বিলাক চাই আছিল সি মোক যেতিয়া দেখিলে তেতিয়া সি মোৰ পিছে পিছে আহিবলৈ ধৰিছিল আৰু যেতিয়া মই গৈ সেই নিৰ্জন ঠাইডোখোৰা পালোগৈ তেতিয়া সি মোৰ পিছফালৰ পৰা মুখত সোপা মাৰি ধৰি মোক জংঘললৈ উঠাই লৈ গৈছিল এতিয়া সেই জংঘলৰ ভিতৰত সি মোৰ লগত বেয়া কাম কৰিছিল তাৰপিছত মোৰ অৱস্থা বহুত বেয়া হ'বলৈ ধৰিলে তাৰপিছতো মই টিউশ্যনলৈ এনেকৈ গৈয়ে আছিলোঁ সেই যন্ত্ৰণাত যেতিয়া মই টিউশ্যনৰ পৰা ঘৰলৈ আহিছিলোঁ তেতিয়া মই ভাবিলোঁ যে মাক কথাটো কওঁ যে মোহিতে মোৰ লগত কেনেকুৱাখিনি কৰিছিল মাক এতিয়া মই কথাটো ক'বলৈ লৈছিলোঁহে তেনেতে দেউতা ঘৰলৈ আহিছিল আৰু সেইদিনা মায়ো মোক বহুত গালি পাৰিছিল কাৰণ মোৰ গৃহ কাৰ্যও ভালকৈ মই কৰিব পৰা নাছিলোঁ মায়ে মোক গালি পাৰি থকাৰ কাৰণে মই একো ক'ব নোৱাৰিলোঁ যেতিয়া মোৰ শৰীৰ বাঢ়িবলৈ ধৰিছিল মোৰ পেটটো ডাঙৰ হ'বলৈ ধৰিলে তেতিয়াও মই ভয়তে একো ক'ব পৰা নাছিলোঁ এতিয়া মই মোৰ জোখতকৈ অলপ ডাঙৰ কাপোৰ পিন্ধিবলৈ ধৰিছিলোঁ এই বিষয়ে মই মাক যদি কিবা ক'লোঁহেঁতেন তেন্তে মায়ে হয়তো মোক তেতিয়াই মাৰি পেলালেহেঁতেন সেইকাৰণে মই মাক একো নকলোঁ এই কথাখিনি যেতিয়া সুনীতাই পুলিচৰ আগত কৈ আছিল তেতিয়া ডাক্তৰৰ চকু পানী ওলাই আহিছিল মহিলা কনষ্টেবলগৰাকীয়ে সুনীতাক খাব ধৰিলে আৰু ক'লে যে মাজনী তুমি যদি সময় থাকোঁতে তোমাৰ কথা তোমাৰ মাক ক'লাহেঁতেন তেনেহ'লে আজি এই অৱস্থা তোমাৰ নহ'লহেঁতেন আৰু যিজন ব্যক্তি দুখী আছিল যি মহিলাৰ কেঁচা মঙৰ বোকাটোৰ আছিল সেই অসুৰটো আজি জেলৰ ভিতৰত হ'লহেঁতেন তাৰপিছতে পুলিচ তাৰ পৰা গুচি যায় আৰু মহিতক গ্ৰেপ্তাৰ কৰে আৰু তাক জেলত দিয়ে এই কাহিনীটোৰ অৰ্থ কাৰোবাক আঘাত দিয়া নহয় বঞ্চ এয়া আপোনালোকক সচেতন কৰি তোলাৰ বাবে যাতে আপোনালোকে আপোনালোকৰ সন্তানসকলক ভালকৈ দায়িত্ব ল'বলৈ পাৰে ভালকৈ আপোনালোকে নিৰীক্ষণ কৰিবলৈ পাৰে তেওঁলোকৰ লগত বন্ধুত্ব গঢ়ি তুলিবলৈ পাৰে তেওঁলোকৰ লগত ভালকৈ যাতে কথা বতৰা পাতিবলৈ পাৰে মই মাত্ৰ প্ৰয়াসহে কৰিছোঁ কাহিনীটোৰ মাধ্যমেৰে আপোনালোকৰ মাজত দাঙি ধৰাৰ বাবে যি সুনীতাৰ লগত হ'ল সেয়া যাতে আন কাৰোৰে লগত নহয় যদি আৰতিয়ে চুনিতাৰ লগত ভালকৈ কথা বতৰা পাতিলেহেঁতেন দেউতাকে যদি তাইৰ লগত ভালকৈ ব্যৱহাৰ কৰিলেহেঁতেন তেতিয়া হয়তো সেই ল'ৰাজনে তাইক তেনেকুৱা কেতিয়াও কৰিবলৈ নোৱাৰিলেহেঁতেন কাৰণ সেই ল'ৰাজনে তাইক জোকোৱাৰ আগতে ছনী তাই তাৰ মাক দেউতাকক সকলো কথা ক'লেহেঁতেন আৰু হয়তো তেতিয়া এই ঘটনাটো হ'বলৈ নাপালেহেঁতেন আৰু এজনী চৈধ্য বছৰীয়া ছোৱালীৰ এনে দুৰ্দশা নহ'লহেঁতেন ইমান কষ্টত তাই নিজৰ জীৱন জীয়াবলগীয়া নহ'লহেঁতেন তাই এতিয়া বহুত সৰু আছিল তাইৰ লিখা পঢ়া আৰু সমনীয়াৰ লগত খেলাৰ সময়হে আছিল তাইৰ ইমানো বয়স হোৱা নাছিল যে এইবিলাক কথা ইমানবিলাক সমস্যা সহ্য কৰিবলৈ পাৰিব প্ৰিয় দৰ্শকেহে আছিল আজিৰ কাহিনীৰ ভাগ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱীতে কৈয়ে হ'ব নোৱাৰে হেভ এন আইজ ডে